Hello everyone, Sagotam Janaisu Amar Channel or another notun video le. Aru video tu hati papa aramho koyin bolii koy etya ghoruri hamu holge etya aramho kora hoyse. Aru biswana ekhole ya bea hoyse. Betty khelias le jeto hekane. Kapan sor? Aji amar babe eta bikhik din enoka bikhik din bu hokolue thake. Babe, I take a great again. Aru Amaru, as yet a big deal, as you say, 25 October. Aru Azi Amar Betty, John Moha, a deposit complete whole Aru, Sato Sata, Etabas of Paris, Hogan, and Gomina Palu, and again visible. Aru Take, Barty Bully, a quiet zone for night and I get a market. A horror car on Yomata for a suit, Tarik is a I am a video that I will show you. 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 Aru ya dinor 11tamann bajat dehai goi battery cake tu anlige aru etu battery prathom birthday cake tu video banaisu karon amar bhal laga muhurto bur hasi goisu karon beti dam hole sabo paribo aru nijor bhal laga muhurto bur enekoi rakhi goi hokolure bhal lage hebabe amiu enekoi rakhi jabole chesta korisu aru তার পাছত এই আমা সকলোখিনি বস্তু রেডি কই রাখিছো কেক কাটিবলে হৰু পালি গজনি মানক মাটিছো হেটি হালে ৰখি আছো আৰু গঠুলি সময় হল গঠুলি সময় প্ৰথমতে গুখাই গৰ সাগি গস মই জলাই ললো তার পাছত ইয়া বেটিকু লগত লৈ লৈছো আৰু ৰাতিপুৱাতে পাপাই গৈ আমাৰ নামঘৰত সাকি তাই হৈ সাকি দি থৈ আহিলো গৈ বাৰু তার পাছত ইয়া এতিয়া আমাৰ গুখাই ঘৰটো গঠুলি সাগি গস জলাই দিছো তারপরে ইয়া মই কোয়ামতে বেটিও ধুনিয়াকে হেওয়া কই ললে ভগবানে যেহেতু তাইক আমাক দিছে হেভাবে ভগবানৰ ওচৰত প্ৰথমে হেওয়া কই ললো আৰু আপোনালোকেও আকিবাত কৰিব যাতে তাই সকলোখিনি ভাল হয় আৰু এফালে এতিয়া ভগবান হোমৰ পাছত মা বেটি আৰু এফালে বো ফটো কে কবিমান মাই লছে আৰু মানে বেটিৰ লগত তাৰপিছত ইয়া অকমানি গিজনিও আহি পালেহি এতিয়া একটু কাটিম আৰু আমি উছৰৰ বোহেত আহিবলে আছে তাহাতলে ৰখি দিছো অলপ টাইম কেকটো কাটিবলে ৰখি আছো এতিয়া আমি আৰু তাই বার্থডে বুলি দেহা আৰু মোৰ মনটো আজি বিয়াতে ফুটি আৰু বার্থডে বুলি আমি ভাবিলো যে হৰু লাছালি কেটামানক খানা এটা খোৱা মেনেকে ভাবিলো আৰু তাৰপিছত দেহায়ো ক'লে যে তাই বাৰ্থডে দিনাখন মাছ মাংস একো হেৰি নকৰোঁ মানে নাখাওঁ আৰু এনেকৈ ক'লে ময়ো ভাবিলোঁ সেইটোৱেই হ'ব তাৰপিছত এয়া অকণমান ডেকৰেশ্যন কৰিলোঁ আমি এনেকৈ আৰু এইফালে এয়া খুৰী হেতিও আহি পালেহি তাৰপিছত মিউজিক বজাই থোৱা আছিলে কপিৰাইট লাগিবৰ বাবে মই মিউজিকটো মিউট কৰি দিছোঁ বাৰু আৰু এইফালে বেটি পূৰা নাচি আছে আজি তাই আজি বুলিয়ে নহয় এনেকে গান জটি লগোৱা হয় তাই নাচে আৰু এইফালে আমি কেক কাটি লৈছোঁ আৰু এফালে খুৰীহঁত ভণ্টিহঁত আহিলে এয়া বেটিক লৈছে তাই নাথাকে সেইবাবে এনেকৈ নামি আহিছে তাৰপাছত এয়া বহুতক চাহ খাবলৈ দিছোঁ এয়া আৰু অকণমানি পোৱালিখিনি আছে বাহিৰতে বহি আছে সেইটিও এইফালে এয়া কেক কাটিব টাইমত পাপা ওলাই গৈছিলে এতিয়া আহিলে আৰু বেটিয়ে এয়া কেক খুৱাই দিছে ককাকক আৰু সকলোকে চাহ খাবলৈ দিয়াৰ পাছত এতিয়া এয়া অকণমানি পোৱালিকেইজনীক ভাত খাবলৈ দিছোঁ আৰু এয়া আহি আছে মানুহবোৰ এজন এজনকৈ এয়া বৌহেঁতো আহিলে বৰমাহঁত আহিলে আৰু এয়া মন আহিলে মনৰ লগত পূৰা খেলি আছে দুয়োটাই তাৰপাছত এয়া গৈ আছে আহি আছে মানুহবোৰ এনেকৈ আৰু
দি আছো আমিও কামত লাগি আছো। আৰু ইফালে ইয়াক পোৱালিখিনি খুৱাই বোৱাই পঠিয়ালোঁ আৰু সিহঁতি যাবৰ টাইমত বোলে সিহঁতক বেলুন এটা এটা লাগে, তাকে বেলুন এটা এটা দি দিছে দেহাই চবকে। আৰু বেটীৰ বাৰ্থডে বুলি আজিৰ দিনটো ঘৰখন এনেকৈ উখল মাখলকৈ পাৰ হৈ গ'ল। আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, বাই বাই, পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।